এই ভিডিওটা ক্লাস দেন আর অনুমিলনি 1.1 অর কিছু মান কোশ্চেন সলভ করে এতে 1.1 অর কি কোশ্চেন দেয়া আছে প্রথমতে দেয়া আছে ইউক্লিডর কলন বিধি ব্যবহার করে ক খ ক বলিয়া বলেকে তার বিষয় দেয়া আছে এই টু কোশ্চেন এই টু কোশ্চেন एग्जामৰ কাৰণে খুব ইম্পৰটেন্ট হয় আৰু এই ব্লক কোশ্চেন আহিলে 1 বা 2 মার্কৰ কোশ্চেন এটা আহিব এতে প্ৰথম কোশ্চেনটো হৈছে আমি ইউক্লিডৰ কলন বিধি কেনে কৈ প্ৰয়োগ কৰে এতে কলন বিধি প্ৰয়োগ কৰিবলৈ হলে প্ৰথমতে আমি এই ষ্টেপ এই কোশ্চেনটো ভালদৰে চাব লাগিব ইয়াত কুৱেশ্যনটোত কি দিয়া আছে এশ ওৱান থাৰ্টি ফাইভ আৰু টু টুৱেণ্টি টু টুৱেণ্টি এতিয়া এই দুটা সংখ্যা আমি কি কৰিম প্ৰথমতে ডাঙৰ সংখ্যাটো টু টুৱেণ্টি ফাইভক ওৱান থ্ৰী ফাইভেৰে হৰণ কৰিব লাগে এতিয়া যদি তোমালোকে টু টুৱেণ্টি ফাইভেৰে হৰণ কৰা তেতিয়াহ'লে কেইবাৰ হৰণ যাব এবাৰ এবাৰ লিখিলে ওৱান থ্ৰী ফাইভ হ'ব আৰু ফাইভে কিমান ৰ'ব জিৰ' আৰু এইটো চোৱা ইয়াৰ পৰা এক থাক ল'লে বাৰ বাৰৰ পৰা তিনি গ'লে ন থাকে গতিকে নাইণ্টি এতিয়া এই নাইণ্টিৰে আমি কি কৰিম ওৱান থ্ৰী ফাইভো হৰণ কৰিম ওৱান থ্ৰী ফাইভ ইয়াত লিখিম এইটোকো যদি নাইণ্টিৰে চোৱা এবাৰেই যাব কাৰণ দুবাৰ গ'লে ওৱান এইটি হৈ যায় গতিকে ওৱান কিমান থাকিলে ইয়াত ফাইভ আৰু তেৰ ন গ'লে চাৰি ফৰ্টি ফাইভ এতিয়া ফৰ্টি ফাইভেৰে আমি নাইণ্টিক হৰণ কৰিব লাগিব নাইণ্টিক যদি ফৰ্টি ফাইভেৰে হৰণ কৰে তেতিয়া কেইবাৰ যাব দুবাৰ কিমান পাম ইয়াত নাইণ্টি ভাগ শেষ কিমান হ'ল জিৰ' যেতিয়া ভাগ শেষ জিৰ' হ'ব সেই আগৰ সংখ্যাটোৱে হ'ব আমাৰ গহাও এতিয়া ইয়াত ষ্টেপবিলাক লিখিম ষ্টেপবিলাক লিখোঁতে আমি মনত ৰাখিবা ওৱান থ্ৰী ফাইভ টু এইটো আৰু ইয়াৰ লগত যিটো যি ভাগ ভাগ ফল যিটো পাইছোঁ সেইটো ইয়াত ইণ্টু হ'ব প্লাছ ভাগ শেষটো ইয়াত লিখিব লাগিব ষ্টেপ ওৱান হ'ল নেক্সট ষ্টেপত আমি এইটো সংখ্যা ওৱান থ্ৰী ফাইভক আগত লিখিম তারপরে আমি কি করিম এই নাইনটি নাইনটি টু ইয়াদ লিখিম নাইনটি রে আমি কেবার হরম করেছিল এবার কইছিলে ওদিকে এক তো ইয়াদ লিখিম প্লাস ফাফে কিমান মান রইছে 45 ইয়াদ লিখিম নেক্সট এবার আমি এই নাইনটি টু ইয়াদ লিখিম ইকুয়াল লিখিম 45 লিখিম 45 এর কেবার হরম করেছিল দুবার কইছিল ওদিকে টু ইয়াদ লিখিম প্লাস ফাফে কিমান মান রইছিল গটিকে আমার গোহাও পাইব গোহাও কিমান মান হবে গোহাও আমাৰ গঢ়াও হব এইটো ফৰ্টি ফাইভ য'ত জিৰ' হব তাৰে আগৰ সংখ্যাটো হব আমাৰ গহাও এনেকৈ ইউক্লিডৰ কলম বিধি প্ৰয়োগ কৰি আমি কুৱেশ্যন চল্ভ কৰিব লাগিব এতিয়া নেক্সট কুৱেশ্যন আমি এইটো কৰি দিছো এইটু কোয়েশ্চন তোমালোকে নিজে করিবা কারণ এইটু কোয়েশ্চনৰ ৰিমেণ্ডাৰ 12 তেওলাব এইটু যদি 195 ৰে হৰণ কৰা যায় তেতিয়া ৰিমেণ্ডাৰ 0 হয় যাব মানে ইয়াত ক'হাবো 195 হ'ব তোমালোকে এবাৰ প্ৰয়ত্ত্ৰ কৰিছবা হয় নে নহয় নেক্সট কোয়েশ্চন এইটু এইটু আমি এইটু এইটু এক্সামত কেনে ক'ই লিখিম এইটু আমি পিছত ইয়াত লিখি দিছো ভালদৰে তোমালোকৰ চাইবা এতিয়া ষ্টেপ বিলাক কেনেকৈ লিখিম প্ৰথম কুৱেশ্যনটো কৰোঁতে আমি এইখিনি বস্তু লিখি ল'ম তাৰপিছত এইখিনি লিখিম কাষত এইখিনি হৰণ কেনেকৈ কৰিব লাগে দেখুৱাই দিয়া হৈছে এইখিনি তোমালোকে কাষত কৰি চাবা আৰু তাৰপিছত ষ্টেপ বিলাক কেনেকৈ লিখিবা ঠিক নেক্সট কুৱেশ্যনটো ঠিক তেনেদৰে লিখিছোঁ ইয়াত আমাৰ ডাঙৰ সংখ্যা এইট ছিক্স ছেভেন আছে টু টুৱেণ্টি ফাইভ ইয়াৰে ডাঙৰ সংখ্যাটো হৈছে এইটো এইটো সংখ্যাক আমি সৰুটোৰে এনেকৈ হৰণ কৰি যাব লাগিব যেতালেকের ভাগ্য জিরো নহয় আর জিৰ হব জিরো হবো তারয় হব আমার গোহাও আর ইয়াতো ঠিক লিখি টু টুয়েটিভ প্রথমতেভেন টু টুয়েটিভ তারপর টু টুৱেণ্টি ফাইভ ইয়াত থ্ৰী আছে থ্রি টু ইয়াতি আর ওৱান নাইনটি টু ওয়ানটি টু ইয়াত লিখি আমি এই সংখ্যা টু টুৱেণ্টি ফাইভ ইয়াত তার ওয়ানটি ওয়ান এবার গেছে এবার ইয়াত লিখিছো আৰু ফাইভ টু টুৱেণ্টি গোটেই কুৱেশ্যনটো কৰিছো তোমালোকে যদি এনেকৈ কুৱেশ্যনটো কৰা তেতিয়া তোমালোকৰ ভুল নহ'ব কাষত এইটো কৰি ল'বা তাৰপিছত ষ্টেপ বিলাক লিখি যাবা এতিয়া বাকী এই কুৱেশ্যন বিলাকো ছেম একেইটা ফৰ্মুলা ইউজ হ'ব গতিকে এইবিলাক এইবিলাক কুৱেশ্যন কৰিবলৈ ট্ৰাই কৰিবা

টু মাইনাছ থ্ৰী এইবিলাক হৈছে অখণ্ড সংখ্যা কিন্তু ইয়াত দিছে জগাত্মক জগাত্মক হলে আমাৰ কি হ'ব ওৱান টু থ্ৰী এইবিলাক হ'ব আমাৰ জগান্ম অখণ্ড সংখ্যা কোনটো আৰিত থাকিব বুলি কৈছে আৰু আমাৰ যিকোনো জগাত্মক অযুগ্ম অখণ্ড সংখ্যা এইটো আৰিত থকা বুলি কৈছে এতিয়া আমি এতিয়া আমি এইটো প্ৰুভ কৰিব লাগে প্ৰুফ কৰাৰ আগতে আমি কলম ইউক্লিডৰ কলম বিধিটো জানিব লাগিব ইউক্লিডৰ কলম বিধিটো হৈছে এ ইকুৱেল বি কিউ প্লাছ আৰ আৰু য'ত আহ জিৰ ডাঙৰ বা সমান কিন্তু বিধ কৰি সৰু এতিয়া ইয়াত আমি কুৱেশ্যনটো ধৰা হল আমি কি ধৰি লওঁ ধৰা হল জগাত্মক অখণ্ড সংখ্যা ধৰা হল যিকোনো যোগাত্মক অখণ্ড অযুগ্ম অযুগ্ম অখণ্ড সংখ্যা এ এইটো লাইনৰ হিচাপত আমি এইটো এইটো ধৰি লৈছো ত আৰু বি ইকুৱেল ছিক্স বি ইকুৱেল ছিক্স কেনেকৈ পাইছো ইয়াত আছে

জিৰ' হ'ব টু হ'ব থ্ৰী হ'ব ফ'ৰ হ'ব সংখ্যা হ'ব কাৰণ কিউ মানে কি চোৱা কিউৰ মান যিকোনো লোৱা ওৱান ললেও আমি টু ললে আমি টুৱেলভ পাম থ্ৰী ললে আমি এইটিন পাম মানে আমি যিকোনো সংখ্যা কিউৰ ললে আমি যুগ্ম সংখ্যাই পাম গতিকে প্লাছ ওৱান ললে থাৰ্টিন পাম মানে অযুগ্ম সংখ্যা ওলাব সেইকাৰণে এইটো অযুগ্ম ঠিক তেনেকে আৰ ইকুৱেল টু হলে এ ইকুৱেল কি পাম ছিক্স প্লাছ টু হ'ব এইটো এটা যুগ্ম সংখ্যা হ'ব নেক্সট আমি যদি চাওক আৰ থ্ৰী ললে এইটোত কিছু সংখ্যা হব ফ'ৰ ললে আৰাইভ ললে অযুগ্ম হব ইয়াতে থ্ৰী অযুগ্ম সংখ্যা গতিকে অযুগ্ম হৈছে ফ'ৰ যুগ্ম সংখ্যা গতিকে যুগ্ম হৈছে ফাইভ অযুগ্ম সংখ্যা গতিকে অযুগ্ম হৈছে লাষ্টত লাইন আমি এতিয়া এইখিনি আমাৰ ওলাই গল এতিয়া যিকোনো ইয়াত লিখিব লাগিব এতিয়া যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই উ প্লাছ ওৱান বা সকলোবিলাক যোগাত্মক অযুগ্ম খণ্ড সংখ্যাই এইটো আৰিত থাকিব এই টু এই টু বা এইটো এইটো ইয়াৰ প্ৰুফ আছিলে থেংক ইউ আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে আমি ইয়াৰ পিছৰ কুৱেশ্যন বিলাক আলোচনা কৰিম